নমস্কাৰ বন্ধুসকল, মই মনোৰঞ্জন চি অন্য টি ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া গৈ আছোঁ মই নামঘৰত। এই নামঘৰত নামঘৰ মণিকোট প্ৰতিষ্ঠাৰ দিন আছে আৰু তাৰ এটি ভিডিঅ' আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আমি আহি পালোঁ। এ মোৰ ভাইটি আছে দেৱী জামচিত আৰু এই নামঘৰত প্ৰসংগ চলি আছে। Thank you.